নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আসাম পুলিচৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অসমীয়াৰ 30টা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰৰ বিষয়ে আলোচনা কৰা হ'ব। নভেল নাম্বাৰ্ছ বুলি আখ্যা দিয়া গীতবোৰ হ'ল বিহু গীত, বৰগীত, দেৱগীত, নামগীত, আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, বৰগীত। জন্ম রহস্য ভক্তিমূলক গ্রন্থখনের রচক কোন আছিল? শঙ্করদেব, মাধবদেব, মাধব কন্দলি, ভট্টদেব, আর ইয়ার শুদ্ধ এনসারটা হব অপশন বি, মাধবদেব। চর্চাচর্চ বি নিশ্চয় পুথিখনের প্রকৃত নাম কি? চর্চাপদ, চর্চাচর্চ, চর্চা গীতিকূপ, চর্চা গীত, আর ইয়ার শুদ্ধ এনসারটা হব অপশন সি, চর্চা গীতিকোক। প্রথম অসমীয়া সনেট কবিতাটোর নাম কি? প্রিয়তমার চিঠি, মমতার চিঠি, বনকুঁৱৰী, বনফুল, আর ইয়ার শুদ্ধ এনসারটা হব অপশন এ, প্রিয়তমার চিঠি। পাঁচালী কবিসকলে পৃষ্ঠপোষকতা লাভ করা কোচ রজাজন আছিল প্রতাপ সিংহ, বিশ্বসিংহ, নরনারায়ণ, শিলারায়, আর ইয়ার শুদ্ধ আনসারটা হব অপশন সি, নরনারায়ণ। শ্রীকৃষ্ণ কীর্তন গ্রন্থখনের রচক কোন আছিল? বন্ধু চণ্ডীদাস, শঙ্করদেব, মাধবদেব, তুলসীদাস, আর ইয়ার শুদ্ধ আনসারটা হব অপশন এ, বন্ধু চণ্ডীদাস। মাধবদেবের সৃষ্টি করা ভটিমাটোর নাম হল দেবভটিমা, গুরুভটিমা, নাথভটিমা, নামভটিমা, আর ইয়ার শুদ্ধ এনসারটা হব অপশন বি, গুরু ভটিমা। কলি ভারত বুরঞ্জীর রচক কোন আছিল? খগেশ্বর মহন্ত, বিশেশ্বর বিদ্যাধীপ, দুর্গেশ্বর শর্মা, দেবকান্ত বৰুৱা, আর ইয়ার শুদ্ধ এনসারটা হব অপশন বি, বিশেশ্বর বিদ্যাধীপ। গুরুদত্ত ছদ্মনামত বিজুলী কাকতত কবিতা প্রকাশ করা কবিগৰাকী হল নবকান্ত বৰুৱা, দেবকান্ত বৰুৱা, গুণাভিৰাম বৰুৱা, হেমচন্দ্ৰ গোস্বামী, আৰু ইয়াৰ আনচাৰটো হ'ব গুণাভিৰাম বৰুৱা। বৈষ্ণৱ ধৰ্মৰ কালসংহতিৰ প্ৰৱৰ্তক কোন আছিল? শংকৰদেৱ, মাধৱদেৱ, ভট্টদেৱ, হেম বৰুৱা, আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, শংকৰদেৱ। লিটিকাই কোন শ্ৰেণীৰ নাটক? বুৰঞ্জীমূলক, আত্মজীবনী, প্রশাসন শ্রেণী, শিশুমূলক, আর ইয়ার শুদ্ধ এনসারটা হব অপশন সি, প্রশাসনমূলক। দ্য পলিগ্রিমস প্রগ্রেসর অসমীয়া অনুবাদ গ্রন্থ কি? ইয়ার উত্তরটা আপনাদের কমেন্ট বক্সত কমেন্ট করে জানাব। নেক্সট কুৱেশ্যনটো হ'ল আমি দুৱাৰ মুকলি কৰোঁ শীৰ্ষক কবিতাটোৰ ৰচক কোন? নলিনীবালা দেৱী, খগেশ্বৰ মহন্ত, নৱকান্ত বৰুৱা, দেৱকান্ত বৰুৱা, আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ডি, দেৱকান্ত বৰুৱা। ৰামধেনু আলোচনীৰ প্ৰথম সম্পাদক কোন আছিল? পদ্মনাথ গোহাঁই বৰুৱা, মহেশ্বৰ নেওগ, দেৱকান্ত বৰুৱা, নৱকান্ত বৰুৱা, আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন বি, মহেশ্বৰ নেওগ। নলিনীবালা দেৱীয়ে সাহিত্য একাডেমি বঁটা লাভ কৰা কবিতা পুথিখন হ'ল অলকানন্দা, শৃংখল, পদুম কুঁৱৰী, কদমকলি, আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, অলকানন্দা। উপলা নদীৰ দৰে শীৰ্ষক গ্ৰন্থখন এখন আত্মজীৱনী, কবিতা পুথি, নাটক, ভাওনা, আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ, আত্মজীৱনী। অসমীয়া সাহিত্যত 2019 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল জয়ন্ত হাজৰিকাই, জয়শ্ৰী গোস্বামী মহন্তই, দিলীপ গোস্বামীয়ে, মিনতী বৰঠাকুৰে, আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, জয়শ্ৰী গোস্বামী মহন্তই। ৰূপৰ টিলিঙাৰ মাত
শীৰ্ষক কবিতা পুথিখনৰ ৰচক কোন? যোগেন্দ্ৰনাথ হাজৰিকা, মহেন্দ্ৰ বৰঠাকুৰ, মহেন্দ্ৰ বৰা, খগেন মহন্ত। আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন চি, মহেন্দ্ৰ বৰা। পিতা পুত্ৰ উপন্যাসৰ ৰচক কোন আছিল? হোমেন বৰগোহাঁই, পদ্মনাথ চলিহা, বিশ্বেশ্বৰ হাজৰিকা, দেৱশ্ৰী কলিতা। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, হোমেন বৰগোহাঁই। এহাত দাবা গল্পটোৰ ৰচক কোন আছিল? খগেন্দ্ৰনাথ হাজৰিকা, মহেশ্বৰ নেওগ, সৌৰভ কুমাৰ চলিহা, দীননাথ বেজবৰুৱা। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, সৌৰভ কুমাৰ চলিহা। অসমীয়া ভাষাতত্ত্ব আৰু ব্যাকৰণ গ্ৰন্থখনৰ ৰচক কোন? ৰাম সৰস্বতী, কালীৰাম মেধি, কেশৱ মহন্ত, হৰেকৃষ্ণ ডেকা। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, কালীৰাম মেধি। গৰিয়সী আলোচনীৰ প্ৰথম সম্পাদক কোন আছিল? দিগম্বৰ কলিতা, হৰেকৃষ্ণ ডেকা, হোমেন বৰঠাকুৰ, দুৰ্গেশ্বৰ শৰ্মা। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, হৰেকৃষ্ণ ডেকা। অসমীয়া ভাষাৰ প্ৰথমখন ব্যাকৰণ হ'ল বহল ব্যাকৰণ, এছামিজ গ্ৰামাৰ, এ গ্ৰামাৰ অৱ দ্য এছামিজ লেংগুৱেজ, এছামিজ লেংগুৱেজ গ্ৰামাৰ। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, এ গ্ৰামাৰ অৱ দ্য এছামিজ লেংগুৱেজ। আঘোণৰ কুঁৱলী শীৰ্ষক কবিতাটোৰ ৰচক কোন আছিল? কেশৱ মহন্ত, খগেন মহন্ত, মহেন্দ্ৰ বৰা, কালীৰাম মেধি। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, কেশৱ মহন্ত। অসমীয়া ভাষা উদ্ভৱ হোৱা ভাষা পৰিয়ালটো হ'ল ইণ্ডো আমেৰিকা, ইণ্ডো ইউৰোপীয়, তিব্বত বৰ্মী, দ্ৰাবিড়। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, ইণ্ডো ইউৰোপীয়। অসমীয়া ভাষাৰ বিশিষ্ট ব্যঞ্জন ধ্বনিৰ সংখ্যা কেইটা? চৌব্বিছটা, তেইছটা, একৈছটা, বিছটা। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, একৈছটা। ভাষা এটাৰ ক্ষুদ্ৰতম অৰ্থভ গোট হ'ল আখৰ, বাক্য, বৰ্ণ, সংখ্যা। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, বৰ্ণ। সাত বিহুৰ অন্তৰ্গত নোহোৱা বিহুবিধ কি? নাঙল বিহু, গোহাই বিহু, ফাট বিহু, তাঁত বিহু। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, ফাট বিহু। নাঙলী গীতসমূহ অসমৰ কোনটো অঞ্চলত প্ৰচলিত? শিৱসাগৰ, যোৰহাট, দৰং, দিখৌ। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, দৰং। অসমীয়া ভাষাৰ উপাহিত বৰ্ণ হ'ল চন্দ্ৰবিন্দু, ত, প, ম। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, চন্দ্ৰবিন্দু। অসমীয়া ভাষাৰ এটা প্ৰধান উপভাষা হ'ল ৰাজবংশী ভাষা, কামৰূপী ভাষা, বঙালী ভাষা, নেপালী ভাষা। আৰু বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ধন্যবাদ।